এই মুহূৰ্তত অসমৰ প্ৰত্যেকগৰাকী জনসাধাৰণলৈ দিবলৈ লৈছো ডাঙৰ খবৰ। যিসকল মানুহে নতুনকৈ ৰেচন কাৰ্ড পোৱাৰ কাৰণে অনলাইন এপ্লিকেশ্যন বা অফলাইন এপ্লিকেশ্যন কৰিছিল, সেইসকল মানুহে ভিডিঅ'টোত ক্লিক কৰিছে যদি অনুগ্ৰহ কৰি ভিডিঅ'টো স্কিপ নকৰি প্ৰথমৰ পৰা শেষলৈ চাই থাকিব। তো আপোনালোকে যদি নতুনকৈ ৰেচন কাৰ্ডৰ আবেদন কৰিছিলে তেন্তে ৰেচন কাৰ্ডৰ নতুন লিষ্টত আপোনালোকৰ নাম আহিছে নে নাই যদি চাব বিচাৰে তেন্তে নিজৰ হাতত থকা মোবাইল ফোনটো দি চাই ল'ব পাৰে। কেনেকৈ চাব শিকিবলৈ অনুগ্ৰহ কৰি ভিডিঅ'টো স্কিপ নকৰি প্ৰথমৰ পৰা শেষলৈ চাব। আৰু মোৰ চেনেলত নতুন হ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি মোৰ লগত থাকিব, লগতে ভিডিঅ'টো শ্বেয়াৰ কৰি আপোনালোকৰ বন্ধুবৰ্গকো চোৱাৰ কাৰণে সুযোগ প্ৰদান কৰিব। তো বলক ভিডিঅ'টো আৰম্ভ কৰি এই বিষয়ত আমি বিস্তাৰিত জানি লওঁ। তো ইয়াৰ কাৰণে মই অফিচিয়েল ৱেবছাইটটো অপেন কৰি ৰাখিছোঁ, আপোনালোককো জনাই দিম কেনেকৈ অপেন কৰিব। অনুগ্ৰহ কৰি ভিডিঅ'টো চাই থাকিব। অপেন কৰাৰ পিছত এনেকুৱা ইণ্টাৰফেচ আহিলে ইয়াতে এটা অপশ্যন পাব ৰেচন কাৰ্ড বুলি। ৰেচন কাৰ্ড যে লিখা আছে ইয়াতে ক্লিক কৰাৰ পিছত তলত এনেকুৱা অপশ্যন আহিব, ইয়াতে লিখা চাব পাৰিব ৰেচন কাৰ্ড ডিটেইলছ। তো ৰেচন কাৰ্ড ডিটেইলছ যে লিখা আছে ইয়াতে আপোনালোকে ক্লিক কৰি দিব। ইয়াতে ক্লিক কৰাৰ লগে লগে এনেকুৱা এটা কেপচা আহিব, কেপচাটো কেপচাৰ ঘৰত বহাই তলত ভেৰিফাই যে লিখা আছে ভেৰিফাই অপশ্যনত ক্লিক কৰি দিব। ভেৰিফাই অপশ্যনত ক্লিক কৰাৰ লগে লগে এনেকুৱা ইণ্টাৰফেচ আহিব, ইয়াৰ মাজৰ পৰা আপোনালোকে প্ৰথমে ডিষ্ট্ৰিক্ট যে লিখা আছে ডিষ্ট্ৰিক্ট অপশ্যনত ক্লিক কৰি নিজৰ নিজৰ জিলাখনৰ নাম ইয়াতে বিচাৰি উলিয়াব। বিচাৰি উলিয়াই পেলাই নিজৰ জিলাখনৰ নামৰ ওপৰত ক্লিক কৰি দিব। তাৰপিছত চাব পাৰিব ডি এফ এছ অ'। তো ইয়াতে ক্লিক কৰি আপোনালোকে নিজৰ জিলাখনৰ অফিচ কিন্তু ইয়াতে পাই যাব। তো এইটো নামৰ ওপৰত ক্লিক কৰি দিব। ক্লিক কৰাৰ পিছত লিখা চাব পাৰিব টি এফ এছ অ'। তো এইটো অপশ্যনত ক্লিক কৰি আপোনালোকে নিজৰ নিজৰ চাব ডিভিজনৰ অফিচখন ইয়াতে পাই যাব। সেই অফিচখনৰ নামৰ ওপৰত ক্লিক কৰি দিব। তাৰপিছত আপোনালোকে লিখা চাব পাৰিব এফ পি এছ। এফ পি এছ যে লিখা আছে ইয়াতে ক্লিক কৰি আপোনালোকে নিজৰ নিজৰ ৰেচন দোকানীৰ নাম ইয়াতে বিচাৰি উলিয়াব। উলিয়াই পেলাই আপোনালোকৰ ৰেচন দোকানীৰ নামৰ ওপৰত ক্লিক কৰি দিব। ক্লিক কৰাৰ পিছত আপোনালোকে অকণমান ৰাইট ছাইডে চাব পাৰিব স্কিম। স্কিম যে লিখা আছে ইয়াতে ক্লিক কৰি ছিলেক্ট অল যে লিখা আছে ছিলেক্ট অল অপশ্যনত টিক কৰি দিব। টিক কৰি দিয়াৰ পিছত আপোনালোকে আকৌ অকণমান স্ক্ৰল লেফ্ট কৰিব। কৰাৰ পিছত লিখা চাব পাৰিব ষ্টেটাছ। ষ্টেটাছ যে লিখা আছে এইটো অপশ্যনত ক্লিক কৰি আপোনালোকে ছিলেক্ট অল যে লিখা আছে এইটো অপশ্যনত ক্লিক কৰি দিব। তো ছিলেক্ট অল অপশ্যনত যেতিয়াই ক্লিক কৰি দিব আপোনালোকে এনেকুৱা ইণ্টাৰফেচ চাব পাৰিব। আকৌ আপোনালোকে স্ক্ৰল ৰাইট কৰি অকণমান ৰাইট ছাইড আহিলে লিখা চাব পাৰিব শ্বৰ্টিং। শ্বৰ্টিং যে লিখা আছে শ্বৰ্টিং অপশ্যনত ক্লিক কৰি ৰেচন কাৰ্ড উইজ মেম্বাৰ উইজ যে লিখা আছে ইয়াতে ক্লিক কৰিব। তো ক্লিক কৰাৰ পিছত আকৌ আপোনালোকে অকণমান স্ক্ৰল লেফ্ট কৰিব। কৰাৰ পিছত ইয়াতে লিখা চাব পাৰিব আৰ চি ষ্টেটাছ। আৰ চি ষ্টেটাছ যে লিখা আছে ইয়াতে ক্লিক কৰি দিলে এনেকুৱা কেইটামান অপশ্যন আহিব, ইয়াৰ মাজৰ পৰা অল যে লিখা আছে অল অপশ্যনত ক্লিক কৰি দিব। অল অপশ্যনত ক্লিক কৰাৰ পিছত ৰাইট ছাইড আহি লিখা চাব পাৰিব ৰিপৰ্ট নেম। তো এইটো অপশ্যনত ক্লিক কৰি এফ পি এছ উইজ যে লিখা আছে এইটো অপশ্যনতে আপোনালোকে ক্লিক কৰি দিব। ক্লিক কৰাৰ পিছত ওপৰত লিখা চাব পাৰিব ভিউ ৰিপৰ্ট। ভিউ ৰিপৰ্ট যে লিখা আছে এইটো অপশ্যনত আপোনালোকে ক্লিক কৰি দিব। ভিউ ৰিপৰ্ট অপশ্যনত যেতিয়াই ক্লিক কৰি দিব আপোনালোকৰ সন্মুখত এনেকুৱাকৈ আপোনালোকৰ গাঁৱত যিসকল মানুহৰ নামত ৰেচন কাৰ্ড আছে গোটেইখিনি মানুহৰ নাম কিন্তু ইয়াতে আহি যাব। তো ইয়াৰ মাজৰ পৰা আপোনালোকে নিজৰ নিজৰ নামটো বিচাৰি চাব লাগিব। তো ইয়াতে যদি আপোনালোকৰ নাম পায় তেন্তে আপোনালোকৰ নামত ৰেচন কাৰ্ড ইছ্যু হৈ গৈছে আৰু নতুন লিষ্টত আপোনালোকৰ নামটো ইতিমধ্যে আহি গৈছে। তো এনেকুৱাকৈ ৰেচন কাৰ্ডৰ নতুন লিষ্টখন আপোনালোকে নিজৰ নিজৰ মোবাইল দি চাই ল'ব। এতিয়া আপোনালোকক অফিচিয়েল ৱেবছাইটটো কেনেকৈ অপেন কৰিব শিকোৱাই দিছোঁ। অনুগ্ৰহ কৰি ভিডিঅ'টো স্কিপ নকৰি চাই থাকিব। তো ইয়াৰ কাৰণে নিজৰ নিজৰ মোবাইলৰ ক্ৰোম ব্ৰাউজাৰটো প্ৰথমে অপেন কৰি ল'ব। অপেন কৰি পেলাই ইয়াতে লিখিব ৰেচন কাৰ্ড আসাম। তো ৰেচন কাৰ্ড আসাম লিখি যেতিয়াই চাৰ্চ কৰি দিব আপোনালোকক দেখুৱাইছোঁ, অনুগ্ৰহ কৰি ভিডিঅ'টো স্কিপ নকৰি চাই থাকিব। তাৰপিছত এনেকুৱা ইণ্টাৰফেচ আহিলে স্ক্ৰল ডাউন কৰি অকণমান তলত আহিলে লিখি চাব পাৰিব আৰ চি এম এছ আসাম ষ্টেট পৰ্টেল। তো ইয়াতে আপোনালোকে ক্লিক কৰি দিব। ইয়াতে ক্লিক কৰাৰ লগে লগে অফিচিয়েল ৱেবছাইটটো এনেকুৱাকৈ অপেন হ'ব। অপেন হোৱাৰ পিছত মই যেনেকুৱাকৈ দেখুৱালোঁ ঠিক তেনেকুৱাকৈ আপোনালোকে ৰেচন কাৰ্ডৰ নতুন লিষ্টখন চাই ল'ব। তো আজি ইমানেই। ভিডিঅ'টো চাই কেনে পালে নিশ্চয় কমেণ্ট বক্সত কমেণ্ট কৰি জনাই দিব, লগতে মোৰ চেনেলত নতুন হ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি মোৰ লগত থাকিব। তো ধন্যবাদ।